অৰুণোদয় হিতাধিকাৰী যিসকলৰ নাম কৰ্তন হৈছে আৰু যিসকলে এতিয়ালৈকে অৰুণোদয় আঁচনি পোৱা নাই সেইসকল লোকৰ বাবে এটা ভাল খবৰ নতুনকৈ সাতত্ৰিছ লাখ হিতাধিকাৰীয়ে পাব অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ ধন ধন লাভৰ বাবে কিদৰে আবেদন কৰিব এই ভিডিঅ'টোৰ জৰিয়তে জানোৱা হওক অৰুণোদয় থ্ৰী পইণ্ট অ'ক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা নতুনকৈ থ্ৰী পইণ্ট অ'ক অন্তৰ্ভুক্ত হ'ব সাতত্ৰিছ লাখ হিতাধিকাৰীৰ কোন কোন মহিলাই নতুনকৈ কৰিব পাৰিব আবেদন প্ৰকাশ কৰিলে হিতাধিকাৰীৰ যোগ্যতা এক নম্বৰ হৈছে বিধৱা অবিবাহিতা বিবাহ বিচ্ছেদ্য আৰু অকলশৰীয়া মহিলাই কৰিব পাৰিব আবেদন দুই নম্বৰ হৈছে তৃতীয় লিংগৰ ব্যক্তি দিব্যাংগ অধিকাৰ আইন দুহেজাৰ ষোল্লত অন্তৰ্ভুক্ত ব্যক্তিয়ে কৰিব পাৰিব আবেদন তিনি নম্বৰ হৈছে চৰকাৰী পঞ্জীকৃত বিদ্যভাষত বাস কৰা মহিলা চাৰি নম্বৰ হৈছে পৰিয়ালৰ মূল উপাৰ্জনকাৰী বৃদ্ধ বা দিব্যাংগ হ'লে কৰিব পাৰিব আবেদন পাঁচ নম্বৰ হৈছে আশ্ৰয়হীন পৰিয়ালৰ মহিলাই লাভ কৰিব সুবিধা ছয় নম্বৰ হৈছে ভিক্ষাবিত্তিত নিয়োজিত মহিলাই লাভ কৰিব এই সুবিধা সাত নম্বৰ ৰেচন কাৰ্ড হিতাধিকাৰীয়েও কৰিব পাৰিব এই আবেদন শীঘ্ৰেই সাজু কৰক নথি পত্ৰসমূহ চাই থাকিব ডি জি নিউজ আছাম নিৰ্ভৰ আৰু বিশ্বাসযোগ্য তথ্যৰ বাবে